আনিবা যজ্ঞখিনি কবি কৰবী ডেকা হাজৰিকা চুলি নাবান্ধিবা যজ্ঞখিনি কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেঁখুৰ মেঘালী তাই ছায়াত ঢাক খাই যাওক জোনতৰা ৰ'দে চুলি নাবান্ধিবা যজ্ঞখিনি অগ্নি সম্ভৱাৰ নয়নত লোৱা পলয় শিখাৰ তীৰ অগ্নি কণিকাৰ বৰশী হৰক দুটি নয়ন নি মুক্ত কেখেৰে পিছত বান্ধিবাৰ কাল হাত যেন বেনি এতিয়া চলি নাবান্ধিবা যজ্ঞখিনি ৰুক্ষৰ কেশত তেজ আনি ল'বা এইটো তোমাৰ পণ পাঞ্চজন্য মাত শুনা নাই দেৱদত্তৰ বাজি উঠা নাই হয়তো হ'ব পাৰে কৌৰসেনা নিধনৰ বাবে মিলা নাই মহাৰক্ষণ পঞ্চপতি অনাথনী পিয়া চুলি ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়ে লাজ ধৰ্মৰ পুত্ৰ নীতি অধীন পাথৰু আজি বিহন নল্লাৰ বেশ বিকুদৰ হয়তো ভোগত মগ্ন মাদ্ৰিত নয় নামেই নলবা কোমলীয়া দেহী তেজৰ কথাত হয়তো খাইছে ভয় যজ্ঞখিনি সহায় নালাগে কাৰো চলি মেঘত ধুমুহা নামক মেঘ গৰ্জন বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক আমাৰ বুকুৱে বগাই আহিছে তোমাৰ প্ৰাণৰ তেজৰ তৃষ্ণা দুখাখনৰ তেজ বহুত সহিলো দুখ অপমান বহুত দেখিলো নীতি নামত অত্যাচাৰৰ ৰীতি এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি যজ্ঞখিনি কৌৰসেনাৰ কিলি মাত তেতিয়াও শুনি আছো অন্ধ ৰজাৰ আছেও হাউলি মৰণৰ পাখা পণ হৈ আমি বহুত সহিলো ক্লেশ এতিয়া তাকেই উভতাই দিয়া ক্ষণ মুকলি চুলি শোণিতৰ সনাই ৰক্তি মাৰিছ একেলগে আমি তেজেৰে বোলাম কাল হাত যেন বেনি এতিয়া চলি নাবান্ধিবা যজ্ঞখিনি